ভারতীয় নাগরিকৰ ৰেচিয়েল পিউৰিটি অধ্যয়ন কৰাৰ মন মেলিছে সাংস্কৃতিক মন্ত্ৰালয়ে। হয়, আপুনি ঠিকেই শুনিছে, এইবাৰ নাগৰিকত্ব নহয় ভাৰতীয়ৰ জাতিগত বিশুদ্ধতা নিৰ্ণয় কৰিবলৈ ওলাইছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন মোদী চৰকাৰ। তাৰ বাবে আনকি ডিএনএ প্ৰফাইলিং কিট আৰু অন্যান্য যাৱতীয় সা সামগ্ৰী ক্ৰয় কৰাৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিছে সাংস্কৃতিক মন্ত্ৰালয়ে। নিউ ইণ্ডিয়ান এক্সপ্ৰেছত প্ৰকাশ কৰা এক বাতৰি অনুসৰি সাংস্কৃতিক মন্ত্ৰালয়ৰ ছেক্ৰেটাৰী গোবিন্দ মোহন আৰু প্ৰখ্যাত আৰ্কিঅলজিষ্ট প্ৰফেচৰ ভাসান্ত এছ সিন্দে আৰু কেইবাজনো বৈজ্ঞানিকৰ লগত আজিৰ পৰা প্ৰায় দুমাহ আগত হোৱা এক বৈঠকৰ পিছত ডিএনএ পৰীক্ষাৰ উক্ত যন্ত্ৰপাতি ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। উল্লেখযোগ্য যে বাতৰি কাকতখনে অধ্যাপক ভাসান্ত এছ সিন্দেক যেতিয়া যোগাযোগ কৰিলে তেওঁ ডিএনএ পৰীক্ষাৰ বাবে যন্ত্ৰপাতি ক্ৰয় কৰাৰ প্ৰক্ৰিয়া চলি থকা বুলি স্বীকাৰ কৰে। ইয়াৰ কাৰণ ব্যাখ্যা কৰি তেওঁ কয় যে আমি যোৱা 10,000 বছৰত ভাৰতৰ জনগাঁথনিত কেনেধৰণৰ আনুবংশিক সংমিশ্ৰণ হৈছে সেইটো পৰীক্ষা কৰিব বিচাৰোঁ। ইয়াৰ জৰিয়তে ভাৰতবৰ্ষত বসবাস কৰা মানুহৰ আনুবংশিক ইতিহাস নিৰূপণ কৰিব পৰা যাব বুলি দাবী কৰে সিন্দে। জানিব পৰা মতে ডিএনএ নিৰূপণৰ যন্ত্ৰপাতি ক্ৰয় কৰিবলৈ নিৰ্ধাৰণ কৰা হৈছে প্ৰায় 10 কোটিৰ বাজেট। কেৱল ইমানেই নহয়, এই গোটেই বিষয়টোৰ লগত জড়িত হৈ থকা কলিকতাৰ এন্থ্ৰপলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াই জনাইছে যে এই অধ্যয়নৰ জৰিয়তে আফ্ৰিকাৰ পৰা আধুনিক মানৱৰ বিস্তাৰত ভাৰতীয়ৰ ভূমিকাও জানিব পৰা যাব। ইয়াৰ উপৰিও সংস্থাটোৱে ভাৰতৰ জনবসতিৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত থকা আনুবংশিক বৈচিত্ৰতাও বুজিব পৰা যাব বুলি বাতৰি কাকতখনত জনায়। সংস্থাটোৱে এইবুলিও জানিব দিয়ে যে এই প্ৰকল্পৰ অধীনত ইতিমধ্যে প্ৰায় 75টা সম্প্ৰদায়ৰ 7,807টা তেজৰ নমুনাৰ অধ্যয়ন সম্পূৰ্ণ হৈছে, যাৰ ভিতৰত আছে বহুতো জনগোষ্ঠী আৰু আদিবাসী গোট।